প্ৰথমে মই নিতা কিচেনলৈ সকলোকে স্বাগতম জনালো। আজি মই বনাবলৈ লৈছো কণীৰ এটা খুবেই ধুনীয়া ৰেচিপি। খাবলৈ খুবেই টেষ্টি হয় আৰু বনাবলৈ একেবাৰে সহজ। আৰু ৰেচিপিটো মই আজি অকমান বেলেগ ধৰণে বনাম। মইনো কেনেকৈ বনালো তেন্তে আহকচোন চাওঁ। এতিয়া মই গেছত এখন কেৰাহী গৰম হ'বলৈ দিছো আৰু কেৰাহীখন গৰম হ'লে তাত মই মিঠাতেল দি দিছো। তেল আপোনালোকে নিজৰ আন্দাজ মতে দি ল'ব। তেলখিনি গৰম হ'লে তাত মই গোটা জিৰা এচামুচ দিছো। গোটা জিৰা কেইটা যেতিয়া ধুনীয়া গোন্ধ এটা ওলাব তেতিয়া মই পেষ্ট বনাই ৰখা নহৰু, আদা আৰু কেঁচা জলকীয়াৰ এই মিশ্ৰণটো দি দিম। ইয়াত মই এচামুচ ব্যৱহাৰ কৰিছো। এনেকৈ যদি আপোনালোকে কেঁচা জলকীয়া, নহৰু আৰু আদা একেলগে এনেকৈ পেষ্ট বনাই দিয়ে তেতিয়া ইয়াৰ টেষ্টটো খুব ভাল হয়। এতিয়া মই তেলত এইখিনি খুব ভালকৈ প্ৰায় 5 মিনিট মান ভাজি লম যাতে ইয়াৰ পৰা কেঁচা গোন্ধটো নাইকিয়া হৈ যায়। এইখিনি 5 মিনিট মান সময় ভজাৰ পিছত ইয়াত মই কাটি ৰখা দুটা পিয়াজ মই দি দিম। ইয়াত মই পিয়াজখিনি পাতল পাতলকৈ কাটিছো। আপোনালোকে পেষ্টটো বনাই দিব পাৰে আৰু পিয়াজখিনি আমি ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। পিয়াজখিনি যেতিয়া ৰঙচুৱা হৈ ভাজ খাই যাব তাতে মই কাটি ৰখা কেপচিকাম এফাল দি দিছো। কেপচিকাম মই পাতল পাতলকৈ কাটিছো আৰু যেতিয়া কেপচিকামখিনি ভাজ খাই যাব তেতিয়া মই তাতে কাটি ৰখা এটা বিলাহী দি দিছো। আৰু বিলাহীখিনি দিয়াৰ পিছতো এইখিনি বহুত সময় ভাজিব লাগে। আৰু এইখিনি যাতে ভালকৈ সিজে তাৰ বাবে মই ঢাকোন মাৰি প্ৰায় 5 মিনিট মান সময় গেছৰ ওপৰতে ৰাখি দিম। 5 মিনিট হৈ গৈছে। বিলাহীখিনি এতিয়াও সিজিবলৈ বহুত বাকি আছে। এতিয়া মই তাতে দি দিছো হালধি পাউডাৰ এচামুচ আৰু নিমখ 1.5 চামুচ। পুনৰ ভালকৈ মিক্স কৰি দিছো। আৰু এইখিনি ভালকৈ সিজিবলৈ মই ইয়াত 1 কাপ পানী দিম। পানী দিয়াৰ পিছত এইখিনি মই ঢাকোন মাৰি প্ৰায় 10 মিনিট মান সময় গেছৰ ওপৰত ৰাখি দিম। 10 মিনিটৰ পিছত মই চাইছো ধুনীয়াকৈ চক বিলাহীখিনি আৰু পিয়াজখিনি গলি গৈছে। এটা ধুনীয়া গ্ৰেভি তৈয়াৰ হৈছে। এতিয়া মই ইয়াতে দি দিম জিৰা পাউডাৰ এচামুচ আৰু ধনিয়া পাউডাৰ এচামুচ। পুনৰ ভালকৈ মিক্স কৰি দিছো। এই গ্ৰেভিখিনিত মই আৰু পানী নিদিওঁ আৰু এনেকৈ ডাঠ হৈ থাকোতে ইয়াত মই দি দিম কণী। আৰু কণী মই দিছো যেনেকৈ আমি আমলেট বনাবলৈ ভাঙি লওঁ আৰু এনেকৈ এটা এটাকৈ মই কণীখিনি দি যাম। আপোনালোকে যিমান কেইটা দিব বিচাৰে দিব পাৰে। ইয়াত মই 6টা কণী এনেকৈ দিম আৰু সাৱধানেৰে দি যাব যাতে ইটোৰ গাত হিটো লাগি নাযায়। মোৰ ইয়াত 6টা কণী দিয়া হৈ গ'ল আৰু তাৰ ওপৰত মই অকমান নিমখ দি দিছো। বেছিকৈ নিদিব, মাত্ৰ অকণ ছটিয়াই দিব। এয়া দিছো মই গৰম মছলা। গৰম মছলাখিনি মই চাৰিওফালে এনেকৈ ছটিয়াই দিছো। আৰু এয়া দিছো জালুকৰ গুড়ি। জালুকৰ গুড়িখিনিও ভালকৈ ওপৰতে দি দিছো। এইখিনি হেতাৰে লৰাই দিব নালাগে। প্ৰায় 10 মিনিট মান সময়ৰ বাবে ঢাকোন মাৰি গেছৰ ফ্লেমটো কমাই এনেকৈ ৰাখি দিব। 10 মিনিটৰ পিছত তাৰ ওপৰত মই অলপ ধনিয়া পাত দি দিছো। এইখিনি অলপ সিজিবলৈ আৰু বাকি আছে কণীখিনি। পুনৰ 2 মিনিট মান সময় ঢাকোন মাৰি মই গেছৰ ফ্লেমটো কমাই ৰাখি দিম। 2 মিনিটৰ পিছত মই ঢাকোনখন খুলি চাইছো। কণীখিনি ধুনীয়াকৈ সিজি গৈছে আৰু হেতাৰে মই লাহে লাহে লৰাই দিছো। বেছিকৈ লৰাই নিদিব নহলে গোটেইখিনি ভাঙি যাব পাৰে। আৰু যেতিয়া আপোনালোকে সাৰ্ভ কৰিব তেতিয়া এনেকৈ চামুচেৰে এনেকৈ উলিয়াই দিব। কণীৰ এই ৰেচিপিটো ৰুটিৰ লগত খাই খুবেই মজা লাগে। আপোনালোকে ভাতৰ লগতো খাব পাৰে। এতিয়া মই গেছটো অফ কৰি দিছো। ৰেচিপিটো আপোনালোকে নিশ্চয় এবাৰ ট্ৰাই কৰিব আৰু ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে লাইক আৰু কমেন্ট কৰি নিশ্চয় জনাব। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ।